নমস্কাৰ অৰ্কিড প্ৰেমীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি আপোনালোকক মোৰ কেনেকুৱা ফুলক এটা খুব সুন্দৰ বাল্বফিলাম দেখাবলৈ চেষ্টা কৰিম, আৰু লগতে মই কেনেকুৱা ধৰণৰ বাল্বফিলাম গ্ৰ' কৰোঁ আৰু কোনবিলাক বাল্বফিলাম অসমৰ পৰিৱেশত সহজে ভাল হয় বা কোনবোৰ বাল্বফিলাম আমাৰ সহজতে উপলব্ধ আৰু কেনেধৰণে ইয়াৰ পটিং কৰিব লাগে বা আমি কেনেধৰণে বাল্বফিলামবিলাক মন কৰিব লাগে সেই বিষয়ে মই আপোনালোকক আজি জনাবলৈ চেষ্টা কৰিম। আৰু লগতে মই কেনেধৰণে আমাৰ ধৰি লওক আমাৰ যিবিলাক থলুৱা অৰ্কিড বা ডেণ্ড্ৰবিয়াম অৰ্কিড আছে বা যিকোনো ধৰণৰ অৰ্কিডেই মই কেনেধৰণে প্ৰপাগেশ্যন কৰিছোঁ আৰু কেনেকৈ কৰিছোঁ তাক অলপ দেখাবলৈ চেষ্টা কৰিম। আৰু পোনপ্ৰথমে মই দেখাই লওঁ আপোনাক আজি মোৰ যিটো বাল্বফিলাম ফুলি আছে তাৰ বিষয়ে অলপমান ক'বলৈ বিচাৰিছোঁ। তো আপোনালোকক মই দেখাবলৈ লৈছোঁ, এইটো হ'ল বাল্বফিলাম ট্ৰায়াছ। আৰু বাল্বফিলাম ট্ৰায়াছক মই এটুকুৰা ফাৰ্ম ব্লকত অলপমান স্পেকনাম মছ দি মই মাউণ্ট কৰি ৰাখিছিলোঁ আৰু খুব সুন্দৰকৈ ইয়াতে ছেটিং হৈছে। আৰু মই আপোনালোকক সদায় কওঁ যে পৰাপক্ষত আপোনালোকে টিচু কালচাৰ প্লাণ্ট ব্যৱহাৰ কৰক বা টিচু কালচাৰ প্লাণ্ট আজিকালি নাৰ্চাৰীবিলাকত উপলব্ধ আৰু সেই নাৰ্চাৰীবিলাকৰ পৰা আপোনালোকে কেনেকুৱা ধৰণৰ টিচু কালচাৰ প্লাণ্টবিলাক কিনি আনক। আৰু টিচু কালচাৰ প্লাণ্টবিলাকৰ গ্ৰ' কৰিবৰ কাৰণে খুব সহজ হয় যিহেতু ইহঁতে এটা কৃত্ৰিম পৰিৱেশত ইহঁতে জন্ম লাভ কৰে। সেই হেতুকে কি হয়, ইহঁতবিলাক ভেঁকুৰৰ পৰা হাত সাৰি থাকিব পাৰে বা ইহঁতৰ ৰেজিষ্টিভিটি পাৱাৰটো খুব বাঢ়ি যায়। অৰ্থাৎ ইহঁতে ইণ্টাৰমিডিয়েট কণ্ডিশ্যনত বা গৰম বহুত বেছি গৰম হ'লেও ইহঁতে জীয়াই থাকিব পাৰে বা বহুত ঠাণ্ডা হ'লেও ইহঁতে জীয়াই থাকিব পাৰে। আৰু বহুতো ইহঁতৰ সুফলো আছে। আৰু টিচু কালচাৰ প্লাণ্টবিলাক যিহেতু বৰ সহজতে মৰি নাযায় সেইটো কাৰণে মই ভাবোঁ যে আপোনালোকে সকলোৱে টিচু কালচাৰ প্লাণ্টবিলাক প্ৰিফাৰ কৰক বা টিচু কালচাৰ প্লাণ্ট কিনি আনক। আৰু চাওক মই এনেধৰণে আপোনালোকৰ কাঠটোৰ মাউণ্ট কৰি ৰাখিছোঁ আৰু এনেধৰণৰ চাওক এইটো এটা স্মলেষ্ট বাল্বফিলাম হয়, এইটো মই এনেধৰণে মাউণ্ট কৰি ৰাখিছোঁ। আৰু মই বাল্বফিলাম ট্ৰায়াছৰ বিষয়ে ক'ব লাগিব। আৰু বাল্বফিলাম ট্ৰায়াছ বৰ্তমানলৈকে 13টামান স্পিচিছ ইয়াক পোৱা গৈছে আৰু ইয়াক সাধাৰণতে ভাৰতবৰ্ষ, নেপাল, থাইলেণ্ড, আপোনাৰ ম্যানমাৰ ইত্যাদি জেগাবিলাকত ইয়াক বেছিকৈ পোৱা যায়। আৰু এই সাগৰ পৃষ্ঠৰ পৰা প্ৰায় 650 মিটাৰৰ পৰা প্ৰায় 1150 মিটাৰ ওচৰলৈকে ইয়াক পোৱা যায়। আৰু এই বাল্বফিলামবিলাকক সাধাৰণতে ইয়াত কি হয়, বহুত বেছি এটা হিউমিডিটি লাগে আৰু হিউমিডিটি যিমানে পাব সিমানে সিহঁতৰ বাল্ববিলাক কি হয়, খুব ধুনীয়া গ্ৰ'থ হয়। আৰু আমাৰ যিবিলাক সাধাৰণতে অসমৰ পৰিৱেশত পোৱা যায় যেনেকৈ বাল্বফিলাম ৰক্সবাৰ্গি বা বাল্বফিলাম কেৰিনিয়াম হওক বা বাল্বফিলাম ক্ৰেচিপেচি হওক বা ইত্যাদি কিছুমান ধৰণৰ বেলেগ বেলেগ বাল্বফিলামো আছে, সেই বাল্বফিলামবিলাকো সাধাৰণতে বেছি হিউমিড হোৱা জেগাত খুব বেছি ভাল হয়। তো মই ইয়াতে মোৰ কিছুমান টিচু কালচাৰ প্লাণ্ট আছে যিবিলাক বাল্বফিলাম আছিলে মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ, আপোনালোকে চাই থাকিব। এইবোৰ চাওক মোৰ কিছুমান বাল্বফিলাম অৰ্কিড হয় যিবিলাক মই পটিং মিডিয়া হিচাপে আপোনাৰ ধৰি লওক ইটাৰ টুকুৰা আৰু মই কয়লা বা এনেকুৱা পিউমেগিষ্টন বা মানে মই পাইন ব্লক ব্যৱহাৰ কৰিছোঁ। এতিয়া চাওক কিমান সুন্দৰ হৈছে এইবিলাক, এইবিলাক হ'ল মোৰ যিমানবিলাক আছে দেখিছে এইবিলাক চব টিচু কালচাৰ প্লাণ্ট হয়। দেখিছে মই খুব সুন্দৰকৈ এনেকৈ সৰু সৰু আপোনাৰ ধৰি লওক মাটিৰ টাবত মই পটিং কৰি ৰাখিছোঁ, খুব সুন্দৰ হৈছে চাওক এইজোপা এজোপা দেখিছেনে, এইজোপা চাওক এইজোপা খুব সুন্দৰ হৈছে এইজোপা। মই এটা ডাঙৰ পটত লগাইছিলোঁ, এতিয়া চাওক এইবিলাক ফাৰ্ণ চান গজি খুব ধুনীয়া হৈছে আৰু এইজোপা বহুত পুৰণি বাল্বফিলাম হয়। এইবিলাক চাওক এতিয়া বাল্বফিলামবিলাক মই এনেধৰণে পটিং কৰিছোঁ দেখিছে। আৰু চাওক মই বিশেষকৈ যদি মই কেনেবাকৈ যদি মাউণ্ট কৰিবলগীয়া হয় এনেকুৱা ধৰণৰ ডাঙৰ কি কৰিলোঁ ফাৰ্ণ ব্লক লওঁ আৰু ফাৰ্ণ ব্লকত চাওক ধুনীয়াকৈ মই এনেকৈ প্ৰথমতে বাল্বফিলামজোপা লগাই পিনি এইজোপা টিচু কালচাৰ প্লাণ্টেই হয় অনাৰ দিন হৈছে, ধুনীয়াকৈ ছেটিঙো হৈছে ইয়াতে দেখিছে। এইটো চাওক এইজোপা এইজোপা দেখিছেনে কাঠৰ টুকুৰাটো আপোনাৰ এনেকৈ মাউণ্ট কৰিব পাৰে নতুবা এনেকুৱা ধৰণৰ আপোনালোকে কাঠৰ ব্লকতো এনেকৈ লগাব পাৰে দেখিছে, খুব সুন্দৰ হয়। আৰু ইহঁতক যিমান পাৰে সিমান হিউমিড কৰি ৰাখিব, হিউমিড অৰ্থাৎ ইহঁতক পানীটো বেছিকৈ লাগে আৰু যিমানে পানী বাঢ়ি থাকিব গছবিলাক চাওক হেল্দি হৈ আছে। আৰু চাওক কালি বৰষুণ দিছিলে আৰু বৰষুণ দিয়াৰ কাৰণে চাওক গছবিলাক বেছি হেল্দি হৈ আছে। আৰু ইহঁতক মাজে সময়ে আপুনি কি কৰিব, ফাংগিচাইড ব্যৱহাৰ কৰিব, ফাংগিচাইডৰ লগত আপোনালোকে ধৰি লওক ইহঁতক খুব বেছি পৰিমাণে যিহেতু মাইক্ৰ'নিউট্ৰিয়েণ্টবিলাকৰ প্ৰয়োজন হয় সেই হেতুকে আপোনালোকে ইয়াৰ বাবে আপোনালোকে এন পি কে ইউজ কৰিব পাৰে নতুবা আপোনালোকে বায়'ভিটা আজিকালি বিভিন্ন ধৰণৰ ৰাসায়নিক পদাৰ্থ পোৱা যায় যিবিলাক কিন্তু ব্যৱহাৰ কৰিলে আপোনালোকে সাৱধান হ'ব লাগিব। তো মই আপোনালোকক কিছুমান এনেকৈ বাল্বফিলাম দেখাই দিলোঁ। আৰু যিহেতু মই কৈছিলোঁ যে মই কিছুমান কি কৰিছোঁ ঘৰত আমাৰ যিবিলাক থলুৱাভাৱে উৎপাদিত কিছুমান অৰ্কিডৰ কাইকি ওলায় সেইবিলাক মই যেনেকৈ ধৰি লওক এনেকৈ ধৰণৰ ওচৰত আপোনালোকে মই কি কৰিছোঁ এনেকৈ তামোলৰ বাকলি দেখিছেনে, তামোলৰ বাকলি বৰ ভাল হয়, এনেকুৱা তামোলৰ বাকলিটো আপোনালোকে এনেকুৱা নবাইলৰ পুলিবিলাক পচাব পাৰে। এইটো হ'ল মোৰ ফ্ৰিমবিটামৰ কাইকি আৰু ফ্ৰিমবিটাম কাইকি চাওক মই এনেকুৱা তামোলৰ বাকলি দিছোঁ, চাওক নতুনকৈ শিপাবিলাক সেইবিলাক নতুনকৈ শিপা ওলাইছে আৰু দেখিছে ইটা টুকুৰা দুই এটা দি দিছোঁ মই।
আৰু এইজোপা হ'ল মোৰ ডেণ্ডোবিয়াম এগ্ৰিগেটাম বা ডেণ্ডোবিয়াম লিলি বুলি কয় আৰু লিলিজোপাছক এনেকুৱা মই কেইবাজোপা বনাইছোঁ মই আপোনাৰ দুটা পদ্ধতিৰে কৈ চাইছিলোঁ ইটা টুকুৰা দি পিনে কৰিছিলোঁ খুব সুন্দৰ হৈছে আৰু লগতে মই আপোনাক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু এটা বস্তু দি পিনে মই কৰিছিলোঁ যিবিলাক ধৰি লওক আপোনাৰ কাঠৰ গুড়িটো মই কৰি চাইছিলোঁ কাঠৰ গুড়িটো খুব সুন্দৰ হৈছে চক এইজোপা দেখিছে মই কাঠৰ গুড়িটো দি পিনে কৰি চাইছিলোঁ খুব সুন্দৰ হৈছে এনেকৈ কাঠৰ মানে আপোনাৰ যিবিলাক কাঠ চুচিলে যিবিলাক মানে ধৰি লওক থাকি যায় সেই তাৰ অংশ বিশেষ দি পিনে মই ইউজ কৰি চাইছিলোঁ খুব সুন্দৰ হৈছে তো এনেকৈ মই কি কৈছোঁ আমাৰ যিবিলাক থলুৱাভাৱে উৎপাদিত যিবিলাক অৰ্কিড এইবিলাক আছে ডেণ্ডোবিয়াম কেপিটিটামৰ অৰ্কিডৰ আপোনাৰ কাইকী ওলাইছিলে কাইকীবিলাক মই এনেকৈ ইটাৰ গুড়িত এনেকৈ দি পচাই চাইছোঁ খুব ধুনীয়াকৈ হৈছে আৰু এইবিলাক চাওক এতিয়া মই আন কিছুমান মই কাইকী দেখাইছোঁ আপোনালোকক এইবিলাক হ'ল ডেণ্ডোবিয়াম এডুনকুমৰ কাইকী আৰু এই কাইকীবিলাকো মই এনেকৈ ধৰণৰ কাঠৰ টুকুৰাত মই দেখাই দিছোঁ আপোনালোকক মই কেনেকৈ কৰিছোঁ এনেকুৱা ধৰণৰ কাঠৰ টুকুৰাচক বান্ধি পিনে মই ধুনীয়াকৈ এটা নতুন এটা পুলি সৃষ্টি কৰিছোঁ আৰু এইবিলাক অলপমান ডাঙৰ হোৱাৰ লগে লগে আমাৰ চলাৰ ৰিজাৰ্ভত মই লগাবলৈ চেষ্টা কৰি আছোঁ এইবিলাক মই চলাৰ ৰিজাৰ্ভত গৈ পিনে আকৌ পুনৰ প্ৰকৃতিক ঘূৰাই দিয়া হ'ব তো বন্ধুসকল আজি মই আপোনালোকক মই বাল্বফাইলাম অৰ্কিডৰ বিষয়ে বুজাই দিলোঁ আৰু কেনেধৰণৰ বাল্বফাইলামবিলাক কৰিব লাগে আৰু বাল্বফাইলামবিলাক কেনেকুৱা ধৰণৰ পৰিৱেশত ভাল হয় আৰু লগতে অনাগত দিনত এনেকৈ ধৰণে মোৰ ওচৰত থকা যিমানবোৰ অৰ্কিড আছে আৰু নেক্সট মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম ডেণ্ডোবিয়ামবিলাক কেনেদৰে কেয়াৰ কৰিব লাগে কেনেদৰে পটিং মিডিয়া ব্যৱহাৰ কৰিব লাগে আৰু মই এইবাৰ আপোনালোকক কেনেদৰে পটিং মেডিয়াবিলাক আমি নতুনকৈ অৰ্কিড এজোপা অনাৰ পিছত কেনেধৰণে পটিং কৰিব লাগে বা তাক কেনেধৰণে কেয়াৰ কৰিব লাগে আৰু কেনেকুৱা ধৰণৰ কৰিলে ভাল হ'ব বা খুব সোনকালে ধৰি লওক সিহঁতৰ শিপা অহাৰ পদ্ধতি এই বিষয়ে মই জনাবলৈ চেষ্টা কৰিম সেইবাবে আপোনালোকে মোৰ চেনেলটো চাই থাকিব ধন্যবাদ।